শিলচৰত আৰম্ভ হ'ল এমাহ জোৰা ৰাষ্ট্ৰীয় পথ সুৰক্ষা কাৰ্যসূচী। কাছাৰ জিলা প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগৰ উদ্যোগত শিলচৰত ৰাষ্ট্ৰীয় পথ সুৰক্ষা কাৰ্যসূচী আৰম্ভ কৰা হয়। আজিৰ দিনটোতেই পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই শিলচৰ আৱৰ্ত ভৱনৰ পৰা বাইক ৰেলীৰ জৰিয়তে চহৰৰ বিভিন্ন অঞ্চল পৰিদৰ্শন কৰি ৰাইজৰ মাজত সচেতনতা বিয়পিয়াই দিয়ে। ইয়াৰ পিছতেই তেওঁ গান্ধী ভৱনত কাৰ্যসূচীৰ আৰম্ভ কৰে। মন্ত্ৰী পৰিমল শুক্লবৈদ্যই পথ দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা 3,296 জন লোকক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উপৰিও বন্তি জ্বলাই কাৰ্যসূচী আৰম্ভ কৰে। অনুষ্ঠানত ভাষণ দি মন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্যৰ 11টা বিধানসভা সমষ্টিকে ধৰি 33খন জিলাত বাইক ৰেলীৰ জৰিয়তে পথ সুৰক্ষাৰ বিষয়ে জনসাধাৰণক সজাগ কৰি তুলিছে। যোৱা 19 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা এই আন্দোলনত তেওঁ 4,307 কিলোমিটাৰ যাত্ৰাকালত বহু চকুলোৰ সন্মুখীন হৈছে। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে প্ৰতি বছৰে পথ দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে এনে সজাগতা কাৰ্যসূচী আয়োজন কৰে। পথ দুৰ্ঘটনাৰ পৰা হাত সাৰিবলৈ বাইক আৰোহীয়ে হেলমেট পিন্ধা, বাহন চালকসকলে ছিট বেল্ট ব্যৱহাৰ কৰা, মদ্যপান কৰি গাড়ী চলোৱাৰ পৰা বিৰত থকা আৰু গতি নিয়ন্ত্ৰণ ৰাখি নিজকে সুৰক্ষিত ৰখাৰ উপৰিও মন্ত্ৰী পৰিমল শুক্লবৈদ্যই আনকো সাৱধান হ'বলৈ পৰামৰ্শ দিলে। আজি আমাৰ ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহ। আগতে আমি দেখিছোঁ যে ৰাষ্ট্ৰৰ ফালৰ পৰা আমাৰ ইয়াতে আমি পাতোঁ, গোটেই ৰাষ্ট্ৰই পাতে পথ সুৰক্ষা সপ্তাহ, কিন্তু এইবাৰ মাহ জোৰা এই পথ সুৰক্ষা প্ৰগ্ৰামটো লৈ যাব। এইটো আমাৰ এক সুৰক্ষিত পথ প্ৰতিজন মানুহে বিচাৰে। বাটত যোৱা 22 ইংৰাজীত গোটেই ভাৰতবৰ্ষত 168,991 গৰাকী মানুহ তেওঁৰ গোটেইখিনি ৰেডি হৈছে। সম্ভাৱনা এনেকুৱাই যে অলমষ্ট সেইম বা অলপকৈ বেছি হ'ব পাৰে। কাৰণটো হ'ল দিনে দিনে ট্ৰাফিক বাঢ়ি আছে আৰু কিছুমান মানুহ এনেকুৱা হৈছে যে যিসকলে ড্ৰাইভিঙৰ যি মেনুৱেল আছে বা ল আছে এইবিলাক নামানা হৈছে। এই ক্ষেত্ৰত আমি অসমত দেখিছোঁ যে আমাৰ 22 ইংৰাজীত আছিল 2,991, 23 ইংৰাজীত হৈছে 3,294। এই ক্ষেত্ৰত আমাৰো ক'বলৈ হ'লে যে আমাৰ মৃত্যুৰ সংখ্যা বাঢ়িলে। বাটত মূল কাৰণ বা লক্ষ্য হ'ল যে পথ আমাৰ সকলোৰে লাগে, যোগাযোগ ব্যৱস্থা আমাৰ প্ৰতিদিনে সংগী হয়। এই ক্ষেত্ৰত প্ৰতিজন মানুহ আমি যেতিয়া বাটত আহোঁ আমি নিশ্চিন্তে আহিব লাগে, আমাৰ জীৱন পৰিক্ৰমা আমি বাটৰ জৰিয়তেই আমি হয়। আজি আমাৰ শিলচৰত আমাৰ গোটেই অসমৰ যিটো ৰাজ্যিক যিটো পথ সুৰক্ষা মাহ, অৰ্থাৎ আমাৰ অসমে যিটো পালন কৰিছোঁ ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহটো, সেইটো আমি শিলচৰৰ পৰা আৰম্ভ কৰিছোঁ। আৰম্ভণি সব ঠাইতে হ'ব, আজি সব ঠাইত আৰম্ভ কৰিছে, কিন্তু যিহেতু মই এই বিভাগের মন্ত্রী, এই হিসাবে আমার কমিশনারও আহিছে অঙ্কুর জয়ী গুহাটির ফলের পৰা কমিশনার তেজপুর। ঠিক তেনেকুৱা আমার ইয়াতে ডিসি এসপি আর আমার বিভাগের সকল ইয়াতে উপস্থিত আছে। শ্রদ্ধার